মই ৰিংকিমুণিয়ে স্বাগতম জনাইছোঁ ৰিংকিমণি ভ্লগৰ অন্য এটি ভিডিঅ' লৈ আজি বনাব লৈছোঁ কঁঠাল গুটিৰ পিটিকা তাৰ কাৰণে ইয়াৰ পৰা কেইটামান কঁঠাল গুটি মই কুকাৰত দি ললোঁ এতিয়া ইয়াতে দি দিম পানী পানী দি মই সেইখিনি দুটা চিটি মাৰিবলৈ ৰাখি পেলাই এয়া হৈছে আজি ৰাতিপুৱা সাজোৱাৰ কাৰণে চব্জি এয়া হৈছে কচু তাৰপিছত ৰঙালাও পটল ভাতকেৰেলা এনেকুৱা আলু এনেকৈ মিক্স কৰি মিক্স চব্জি হ'ব আৰু চব্জি দিবৰ কাৰণে ইয়াৰ পৰা জলকীয়া ল'ম সেইডাল লৈছোঁ ভোট জলকীয়াৰ গছ ইয়াৰে পৰা এটা জলকীয়া চিঙি ল'ম লাগিছে কেইবাটাও এয়া নতুনকৈ লগা আৰম্ভ কৰিছে এইটো ইয়াৰ পৰা চিঙি ললো এইটো দিম আঞ্জাত এইফালেও বহুত কেইটাই লাগিছে এয়া পকিব ধৰিছে আৰু চব্জিখিনি ইয়াত ধুই ললো এতিয়া কেৰাহীত তেল গৰম হ'ব ইয়াতে পিঁয়াজ আৰু ভোট জলকীয়া দি দিছোঁ আধা এইখিনি ভাজি লওঁ ইয়াতে চব্জিখিনি বহাই দিম আদা নহৰুখন দিব আছে আগে চব্জিখিনি বহাই লওঁ পিছত আদা নহৰুখন দি দি থাকিম ইয়াতে চব্জিখিনি দি দিলোঁ নিমখ আৰু হালধি দি সেইখিনি ঢাকনি লগাই থৈ দিম আনফালে সিজাই থোৱা কঁঠাল গুটিকেইটা মাই চলাব লৈছে আৰু এতিয়া কাঁহীখনত কঁঠাল গুটি তাৰে কেইটামান লৈ পিঁয়াজ জলকীয়া নিমখ মিঠাতেল এইখিনি লৈ এতিয়া এইখিনি পিটিকি ল'ম ধুনীয়াকৈ পিতিকা ৰেডি হৈ গ'ল এতিয়া দুপৰীয়া সময়ত খাবলৈ লৈছোঁ কঁঠাল ভাগিনীজনী কঁঠাল উলিয়াব ধৰিছে তাই হাতত বোলে কঁঠালৰ আঠা লাগিব সেইকাৰণে পলিথিন পিন্ধি লৈছে সেইফালে মই আগফালে বহি টেষ্ট কৰি আছোঁ আৰু এয়া কঁঠালৰ গুটিকেইটা দেখিছিলোঁ ইমান ডাঙৰ ডাঙৰ এনেকুৱা গুটি হ'লে খাবলৈ ভাল আৰু সৰু সৰু গুটি হ'লে চেলাবলৈও দিগদাৰ আমি কঁঠালখিনি খাই লওঁ পিছত লগ পাই আছোঁ আৰু ভিডিঅ' কৰাই নহ'ল এতিয়া গধূলি সময়ত বনাব লৈছোঁ ভাত আৰু জানো ভাতৰ লগত কি কি আছে তাকে দেখুৱাওক এয়া মাটিমাহৰ দাইল এইফালে কুকাৰত উঠাই দিছোঁ আনফালে ইয়াত ভাতকেৰে লাভ আজি গুৰ গোলকৈ কাটি ভাজিম আৰু লগতে এইখিনি হৈছে কিছ নাঙিৰ কাৰণে জহা চাউল আৰু এইখিনি আমাৰ কাৰণে এয়া ভাত খোৱা চাউল আৰু আনফালে এয়া পটল ভাজি আছোঁ পটলখিনি বহাই লৈছোঁ নিমখ আৰু হালধিয়াই দিছোঁ বিশেষ দিয়া নাই এনেকৈ দুশালকৈ ভাজিলে খায়ো ভাল লাগে চাউলখিনি ধুই লৈ জোখমতে পানী দি এনেকৈ মাজত পিছনেকৈ চাউলখিনি বহাই দিছোঁ গিলাচ এটা দিয়া আনফালে ভাজিখিনিও হৈছে আৰু আধা আধি আৰু অকণমান বাকী আছে এইখিনি হ'লে নমাই ল'ম আৰু ভাজিখিনি ৰেডি হৈ গ'ল এইখিনি নমাই ল'লোঁ এতিয়া সেই একেখন কেৰাহীতে মই তেল দি ল'ম এতিয়া ইয়াতে পিঁয়াজ আৰু জলকীয়াখিনি দি এইখিনি ভাজি ল'ম যদি ভাত একে চাইলতে খাব ইচ্ছা নাযায় তেতিয়া এনেকৈ গুৰকৈ ভাজি খাবচোন খাবলৈ ভাল হয় এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি ভাজি হৈ গ'ল ইয়াতে ভাতখিনি দি দিম সেইখিনি লৰাই লৈ নিমখ আৰু হালধি দি ঢাকনি লগাই দিম এই ঢাকনিখন দি চাই চালোঁ সিজি আহিছে আৰু বেছি সময় নাই আৰু অকণমান সময় জুইটো ল' মিডিয়াম ফ্লেমত দি ভাজিলেই ধুনীয়াকৈ হৈয়ে যাব ভাজিখিনি এয়া আমাৰ ভাজি ৰেডি হৈ গ'ল এতিয়া নমাই ল'ম আনফালে দালিও তেল মাৰিলোঁ দালি উতলি আছে কিছুকীয়া আইতাকৰ লগত খেলি আছিল কিছুমানে চকীৰ ওপৰত থিয় হৈ কিবা কৈ আছে মোকো ভাত আঞ্জা ৰান্ধি ৰেডি হৈ গ'ল কৃষ্ণাকীকো খুৱাই ললোঁ এতিয়া মই খাম আৰু ধুনীয়াকৈ ভাতখিনি সাজি লৈ আহিছোঁ পাকঘৰৰ পৰা ইয়াতে খাম ভাতৰ লগত এয়া পটল ভাজি ভাতকেৰেলা ভাজি আৰু মাটিমাহৰ দাইল ইমানেই আৰু ৰাতি ভাত সাজ তেতিয়া খাই লওঁ পিছত আপোনালোকক লগ পাইছোঁ এতিয়া ভাত পানী খাই উঠি কৰিব লৈছোঁ ব্ৰাছ মই ৰাতি প্ৰায় ব্ৰাছ কৰোৱেই নহ'লে দাঁতকেইটা কিবা বেয়া লাগি থাকে সেইকাৰণে কৃষ্ণায়কো কেতিয়াবা কেতিয়াবা কৰাই দিওঁ তাইৰ যদি টোপনি নাযায় মইনো তাইৰ কাৰণে কি কলগেট ব্যৱহাৰ কৰোঁ আপোনালোকক দেখাই দিছোঁ এইটো হৈছে ৰেড পেষ্ট ডবৰ ৰেড পেষ্ট সেইটো মই ব্যৱহাৰ কৰোঁ আৰু আনফালে কৃষ্ণাইৰ কাৰণে এইটো মামা আৰ্থৰ তাইক যিহেতু কলগেট দিয়া বেছিদিন হোৱা নাই এমাহমানেই হৈছে তাইৰ কাৰণে এইটো আনিছোঁ ভাল হয় কিডছৰ কাৰণে আৰু এইডাল হৈছে ব্ৰাছ এইডালো অৰ্ডাৰ দি আনিছোঁ মই ফ্লিপকাৰ্টৰ পৰা এইডালত যে এই ঘূৰণীয়া এখন ঢাকন যেন এইখন আছে সেইকাৰণে ভাল আৰু যাতে বেছি ভিতৰলৈ সোমাই নাযায় নহ'লে গললৈ গ'লে আৰু দিগদাৰ ন এতিয়া মাৰিম টোপনি আঁঠুৱা তৰি ললোঁ কিচাংগী আছে আটা কাটৰ লগত খেলি তেতিয়া তাইকো লৈ আহোঁ আজিলৈ ভিডিঅ'টি মানে আগলৈ লগ পাম অন্য এতিয়া ভিডিঅ'